গোটেই ঘটনাটো ঘটনাটো অলপ মিলি মিমাৰ নিচিনা আছে, অলপ মাথা কেৰেক দুপৰা পানীত ভাছত সোমাই গ'ল, তাৰপৰা ওলাব নোৱাৰা হ'ল, এই এনেকুৱা ঘটনা। কেতিয়া পৰা নাইকিয়া হৈছিল মানুহজন? এইটো কালি ৰাতিপুৱা। কালি ৰাতিপুৱা আপোনাক কেতিয়া গম পালে? আজি গম পালে। আজি গম পালে। নামটো কি আছিল তেখেতৰ? দিলীপ কুমাৰ দৰ্জী। বয়স কিমান? বয়স 34 বছৰ। কোন জেগাটো, কোন ক'ত ঘৰ? ঘৰ আমাৰ বগাবিল চাকিয়াটি।